কৃষি বিভাগৰ পয়ালগা অৱস্থাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰি বিপুৰিয়াটো বিভাগৰ কাৰ্যালয়ৰ ভূমি বেদখল কৰি থকাৰ পিছতো বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈছে। লক্ষীমপুৰ জিলাৰ বিহপুৰিয়াৰ পাঁচালিত থকা কৃষি বিভাগৰ কাৰ্যালয়ৰ ভূমিত চলি থকা বেদখল দেখিও বিভাগ নিশ্চুপ হৈ আছে। কাৰ্যালয়ৰ খেতি মাটি বাদ দিও কাৰ্যালয় কোৱাৰ্টাৰৰ চোতাল পৰ্যন্ত ট্ৰেক্টৰে হাল বাই কোনো লোক সোমাব নোৱাৰাকৈ জেওৰা দি এক প্ৰকাৰ দীৰ্ঘস্থায়ী দখল দি থকাৰ পিছতো বিভাগৰ মুৰব্বীয়ে কমিছনৰ অংকত কোনো ব্যৱস্থাই গ্ৰহণ নকৰে। পাঁচালিৰ এই কাৰ্যালয় এতিয়া নাৰায়ণপুৰ কৃষি মহকুমা বিষয়া কাৰ্যালয়ৰ অধীনত আছে যদিও কাৰ্যালয়টোৰ মহকুমা বিষয়া পদটোৱেই খালী হৈ থকাত জিলা কৃষি বিষয়া প্ৰবীণ শইকীয়াই দায়িত্ব চম্ভালি আছে যদিও কাৰ্যালয়লৈ নহাকৈ থাকে। ইফালে কাৰ্যালয়টোৰ জৰাজীৰ্ণ গৃহ, পকী বেৰাত বৃহৎ ফাট মেলা আদি সমস্যাৰ উপৰিও 62 জন কৰ্মচাৰীৰ ভিতৰত এতিয়া 26 জন আৰু গ্ৰাম সেৱক কৰ্মচাৰী 38 জনৰ বিপৰীতে বৰ্তমান 12 জন কৰ্মচাৰীয়ে মহকুমা কাৰ্যালয়টো চম্ভালিব লগা হোৱাৰ বাবে কাৰ্যালয়ৰ ফালৰ পৰা এই ক্ষেত্ৰত কোনো ব্যৱস্থাই ল'ব নোৱাৰা বুলি এক সূত্ৰৰ পৰা জানিব পৰা গৈছে। আন এক সূত্ৰৰ মতে পাঁচালিৰ এই কাৰ্যালয়ৰ ভূমি বেদখলমুক্ত কৰাৰ কোনো চিন্তা চৰ্চা নাই বুলিও জানিব পৰা গৈছে। লক্ষীমপুৰৰ পৰা চিৰণদীপ বৰুৱাৰ ৰিপৰ্ট, আৱালি টাইমছ। আমাৰ নাৰায়ণপুৰ অফিচটো আমাৰ স্থায়ীভাৱে এজন মহকুমা কৃষি বিষয়া বৰ্তমান নাই আৰু আমাৰ এতিয়া জিলা কৃষি বিষয়াই মহকুমাটো চলাই থাকে, গতিকে আমাৰ যথেষ্ট অসুবিধা হয়। লখিমপুৰলৈ যথেষ্ট দূৰ হয়, গতিকে আমাৰ যিকোনো সমস্যা ফাইনেন্সিয়েল বা অন্য সমস্যাটো আমি এজন মানে ইয়াত স্থায়ীভাৱে মহকুমা কৃষি বিষয়া বিচাৰোঁ। লগতে আমাৰ চৌহদটো, আমাৰ এই প্ৰেক্ষাঘৰটো গতিকে বৰ ভগ্ন প্ৰায় দেখিছেই, গতিকে ঘৰটো আমাৰ অলপ নতুন ঘৰ এটা আমি আশা কৰোঁ। গতিকে আমাৰ সমস্যা মহকুমাত সমস্যা বহুত আছে। এতিয়া মহকুমা বিষয়া নথকা, স্থায়ীভাৱে নথকা কিমান বছৰ হ'ল? এতিয়া আমাৰ যিজন জিলা কৃষি বিষয়া আছে তেখেত ইয়াৰ পৰা প্ৰমোশ্যন হৈ যোৱা আজি 3 বছৰ প্ৰায় হৈছে। তাৰ আগতেও আমাৰ প্ৰায় স্থায়ীভাৱে নাথাকে, 2-3 বছৰ তাৰপিছত পদোন্নতি হৈ গুচি যায়, গতিকে আমি বিভিন্ন সমস্যাত ভোগো, লক্ষীমপুৰলৈ অহা যোৱা কৰিব লাগে এনেকুৱা কামত। এতিয়া এনেকুৱা এটা কথা হৈছে, আপোনালোকৰ পাঁচআলিত যিটো আপোনালোকৰ আগৰ কাৰ্যালয় আছিলে তাৰ মাটি আছে, তাত বেদখল চলিছে। হয়, এনেকুৱা ধৰণৰ কিছুমান বেদখল চলিছে, খুব জটিল অৱস্থা হৈছে, কি ক'ব সেই সন্দৰ্ভত আপোনালোকে কি ক'ব? নহয়, পাঁচআলি ঘৰটো ভগ্ন পায়, গতিকে আৰু সেই তাৰ ক্ষেত্ৰত আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা পূৰ্বতে ব্যৱস্থা লৈছিলে, লোৱা হৈছিলে, কিন্তু মাটি বেদখল আৰু তাত স্থায়ীভাৱে কোনো মানুহ নাথাকে, গতিকে তেনেকুৱা হৈছে, নহয় বুলি নকওঁ। ডিপাৰ্টমেণ্টে কি ব্যৱস্থা ল'ব? এজন আমাৰ কৃষি সম্প্ৰসাৰণ কৰ্মীক তাত চোৱা চিতাৰ দায়িত্ব দিছিলে। কি নাম তেখেতৰ? তেখেতৰ প্ৰদীপ হাজৰিকা। তেখেতে দায়িত্বত আছে, তেখেতে চোৱা চিতা, তেখেত আকৌ স্থায়ীভাৱে আজিকালি থাকিব নাই, তাৰ ঘৰ দুৱাৰ অৱস্থা নাই, গতিকে তেখেতে খেতি বাতিখিনি অকণমান চাই মেলি থাকে, অন্যক দিয়ে কৰে, তেনেকৈ ধৰণে চলি আছে এতিয়া, কিন্তু বৰ হেৰি নহয়, তাৰমানে তাত আমাৰ চোৱা চিতা কৰিবলৈও যথেষ্ট অসুবিধা, আৰু বিশেষকৈ ক'লোঁ যে স্থায়ী আমাৰ মহকুমা কৃষি বিষয়া নাই, সততে তাত পৰিদৰ্শন কৰি কিবা এটা ব্যৱস্থা ল'বলৈ এনেধৰণৰ।